নাও দিছ ইজ ৰিয়েলি ৰিয়েলি ভেৰি শ্বকিং একদম আনবিয়েৰেবল ইমান বেয়া লাগিছে নিউজটো শুনি যে দেখিছে আপোনালোকে স্ক্ৰীণত সিদ্ধাৰ্থ শুক্লা টিভি জগতৰ টিভি ইণ্ডাষ্ট্ৰি এটা একদম চিনাকি পৰিচিত ফেজ ইমান এজন টেলেণ্টেড য়াং হিৰ' আমাৰ মাজৰ পৰা নাইকিয়া হৈ গ'ল ৰিচেণ্টলি তেওঁক কেইদিনমানৰ আগতে ডান্স ডি ৱানিৰ শ্ব'ত চেহনাছ ভ্ৰীলৰ লগত দেখা পাইছিলোঁ তেওঁ বিগ বছ থাৰ্টিনৰ উইনাৰ আছিলে আৰু খট্ৰকৈ খিলাড়ী আৰু ঝেল দিখলা আজাদো তেওঁক দেখা পাইছিলোঁ আগতে কি ক'ম মোৰ ক'বলৈ একো ভাষা নাইকিয়া হৈ গৈছে বহুত বহুত বেয়া লাগিছে ইমান এজন টেলেণ্টেড য়াং এক্টৰ ইমান সোনকালে আমাৰ মাজৰ পৰা হেৰাই গুচি গ'ল যেতিয়া দিলচে দিল তাত তেওঁৰ চিৰিয়েলখন চাইছিলোঁ বালিকা বাধু চাইছিলোঁ তেতিয়াৰ পৰাই তেওঁৰ ফেন হৈ গৈছিলোঁ ইমানেই ভাল এজন এক্টৰ ক'বলৈ ভাষা নাই কি ক'ম মই মাত্ৰ ফৰ্টি ইয়াৰ্ছ হৈছিলে তেওঁৰ আৰু এটা হাৰ্ট এটেকত তেওঁ আমাৰ মাজৰ পৰা নাইকিয়া হৈ গ'ল বহুত শ্বকিং আৰু সহ্য কৰিবলৈ দিগদাৰী হৈছে কথাটো কিনো ক'ম আৰু বাছ ইমানে ক'ব পাৰিম যে ৰিয়েলি মানে উই আৰ ৰিয়েলি গয়িং টু মিছ ইউ সিদ্ধাৰ্থ শুক্লা আপোনাৰ আত্মাৰ শান্তি কামনা কৰিলোঁ